Krishna Bhagavan Dakum Nikarao Hari. এখন আমি আগবঢ়াই থোৱা আছিলে আমাৰ পৰিয়ালৰ তৰফৰ পৰা, আৰু এইটো বহুদিনীয়া আশা এটা আছিলে। মানুহে ইচ্ছা কৰিলেও দিব নোৱাৰে, কিন্তু প্ৰভুৰ কৃপা নিশ্চয় যে আজি আমি এই সৌভাগ্যটো পাইছোঁ, আৰু পৰিয়ালৰ তৰফৰ পৰা আজি এখন ভাওনা আমি আগবঢ়াইছোঁ। সেৱকী হিচাপে যিখিনি নিয়ম পালন কৰিব লাগে সেইখিনি গোটেইখিনি কাম আৰম্ভণি কৰিছোঁ। আশা কৰিছোঁ আশীৰ্বাদখিনি গোটেইখিনি যাতে পাওঁ। ছাৰ, অহা কথা আছিলে, কিন্তু ছত্তীশগড়ত যিহেতু ইলেকশ্যন হৈ আছে মধ্যপ্ৰদেশত, আজি তালৈকে গ'ল। যদি সময় সুবিধা মিলে, গোটেইখিনি মিটিং আকাৰে থাকে, তেতিয়া এবাৰ আহিম বুলি কৈছে। কিন্তু তথাপিও আৰু মই পৰিয়ালৰ তৰফৰ পৰা আহিছোঁ।